হেল্ল' ষ্টুডেণ্টছ তোমালোকে মোক কমেণ্ট কৰি আছিলা যে তোমালোকক ডিগ্ৰীৰ বি এ ছেকেণ্ড ছেমিষ্টাৰৰ নিউ চি বি চি এছ ছিলেবাছৰ অন্তৰ্গত অসমীয়া অনাৰ্ছৰ দ্বিতীয়খন কাকতৰ পৰা হ'বলগীয়া অৰ্থাৎ সাহিত্য সমালোচনা এই ছেকেণ্ড পেপাৰৰ পৰা পৰীক্ষাত আহিবলগীয়া কমন ইম্পটেণ্ট প্ৰশ্নৰ উত্তৰ লাগে তাৰ লগতে তোমালোকে কমেণ্ট কৰিছিলা যে তোমালোকক এডুকেশ্যন পাছ কোৰ্চ আৰু পলিটিকেল চাইন্স পাছ কোৰ্চৰ ওপৰতো ভিডিঅ' লাগে গতিকে মই তোমালোকৰ বাবে ইতিমধ্যে পলিটিকেল চাইন্স আৰু এডুকেশ্যনৰ ওপৰত ভিডিঅ' বনাইছোঁ ডিছক্ৰিপশ্যনত মই লিংক দি দিছোঁ তোমালোকে লিংক ক্লিক কৰি চাই চাই লিখি ল'বা আৰু মই ধুনীয়াকৈ বুজাই দিছোঁ তোমালোকৰ কি কি বিষয়ে মানে প্ৰশ্ন আহিব এডুকেশ্যনৰ পলিটিকেল ছাইন্সৰ এনচাৰো আছে ফাইভ মাৰ্কছৰ লং কুৱেশ্যন টেন মাৰ্কছৰ লং কুৱেশ্যন ওৱান আৰু টু মাৰ্ক শ্বৰ্ট কেশ্যন গোটেইখিনি আছে মই ধুনীয়াকৈ বুজাই দিছোঁ ডেছক্ৰিপশ্যনত মই লিংকো দি দিছোঁ চাই ল'ব ঠিক আছে ইয়াৰ পিছত মই তোমালোকক মানে প্ৰথমটি কাকত তোমালোকৰ ছেকেণ্ড ছেমেষ্টাৰৰ অসমীয়া অনাৰ্চৰ যি প্ৰথম কাকত আছিলে ভাষা বিজ্ঞানৰ পৰিচয় ইতিমধ্যে ভাষা বিজ্ঞানৰ পৰিচয়ৰ ওপৰত মই ভিডিঅ' বনাই চেনেলত আপলোড কৰি দিছোঁ ইতিমধ্যে কেইবাজনো চাইছে তোমালোকেও চাই ল'বা আৰু ডিছক্ৰিপশ্যনত মই ভাষা বিজ্ঞানৰ লিংকো দি দিম ঠিক আছে প্ৰথম কাকতৰ লিংকো দি দিম তোমালোকে চাই ল'বা ভাষা বিজ্ঞান কি ভাষা বিজ্ঞানৰ সংজ্ঞা ভাষা বিজ্ঞানৰ শাখা প্ৰশাখা আৰু চমুটোকা হিচাপে যে প্ৰায় সমাজ সমাজ ভাষা বিজ্ঞানৰ ওপৰত যে এটা চমুটোকাই ফাইভ মাৰ্কছৰ মই গোটেইখিনি বুজাই দিছোঁ তোমালোকে চাই ল'ব ঠিক আছে ডিছক্ৰিপশ্যনত মই লিংক দি দিম আজি আমি আলোচনা করি দ্বিতীয় কাক ঠিক আছে আজি আমি সেকেন্ড পেপার আলোচনা আলোচনা করি অনার্সর সাহিত্য সমালোচনা এতিয়া তোমালে সেকেন্ড পেপারত কি কি মই কৈ দি প্ৰথমতে তোমালে কবিতা কল্পনাৰ স্থান চিত্ৰকল্পবাদ প্ৰতিকবাদ এইবোৰ তোমালোকৰ বাবে নতুন বিষয় কিয়নো চিত্ৰকল্পবাদ আৰু প্ৰতিকবাদ তোমালোকে এতিয়ালৈকে সঠিকভাৱে পোৱা নাই ঠিক আছে তোমালোকে সঠিকভাৱে জানিব লাগিলে বহলভাৱে জানিব লাগিব ঠিক আছে চিত্ৰকল্পবাদ আৰু প্ৰতিকবাদ কি এক অৰ্থ তোমালোকে আধুনিক কবিতাৰ প্ৰধান কলা কৌশল বৈশিষ্ট্য বা আংগিক হিচাপে চিত্ৰকল্পবাদ বা প্ৰতিকবাদৰ কথা উল্লেখ কৰিব লাগিব তোমালোকে চিন্তা কৰিব নালাগে তোমালোকক মই ধুনীয়াকৈ কুৱেশ্যনবোৰ দেখুৱাই দি আছোঁ এনচাৰবোৰ আছে তোমালোকে চাই চাই লিখি ল'ব পাৰিবা আৰু মই বৈশিষ্টবোৰ তোমালোকক ধুনীয়াকৈ দেখাই দি আছোঁ ঠিক আছে তোমালোকে লিখিব পাৰিবা মই তোমালোকক মানে কৈয়ো যাম কোনবোৰ বস্তু ইম্পৰ্টেণ্ট হয় আৰু কোনবোৰ তোমালোকে লিখিব লাগিব আৰু কি কি বিষয়ে প্ৰশ্ন আহিব তোমালোকে দেখি আছা এই তিনিটা প্ৰশ্নৰ ওপৰত তোমালোকে পৰীক্ষাত প্ৰশ্ন পাবাই কবিতাত কল্পনাৰ স্থান পাবাই মই বুজাই দিম চিন্তা নকৰিবা কবিতাত কল্পনাৰ স্থান কি সেইবোৰ বুজাই দিম চিত্ৰকল্প বাট প্ৰতিকবাদৰ ওপৰত তোমালোকৰ মানে কবিতাত তোমালোকৰ চিত্ৰকল্পবাদ প্ৰতিকবাদৰ স্থান কেনেকুৱা কবিতাৰ ক্ষেত্ৰত তোমালোকৰ প্ৰশ্ন আহে আৰু ক প্ৰতিকবাদ আৰু চিত্ৰকল্প পাতৰ বৈশিষ্ট্য কিন্তু আহে দেই তোমালোকৰ ফাইভ মাৰ্কছৰ দেখুৱাই দি আছোঁ মই আগতে মই এইটো বুজাই দিওঁ চোৱা প্ৰথম প্ৰশ্ন লং কোয়েশন ফাইভ এন্ড টেন মার্কসর হব পারে কবিতা ঠিক আছে মানে কবি কল্পনা সম্পর্কে চমুক বুজাই লিখে ঠিক আছে মানে কবিতা মানে কবি কল্পনা মানে কবিয়ে যে কল্পনা করে কবিয়ে যে কল্পনা করিহে যে কবিয়ে কবিতা ৰচনা করে ঠিক আছে কবিতা লিখে সেই সম্পর্কে বুজাই লিখি দিয়েছে এই প্ৰশ্নটো দুই ধরনের দিব দি যে কবিতাত কল্পনা স্থান সম্পৰ্কে আলোচনা কৰা এনসার সেম হব তোমালে কনফিউজ নহবা এটা চা যে সাহিত্যৰ বিভিন্ন ভাগ আছে হয় ন সাহিত্যৰ মানে ভাগ মানে গল্প উপন্যাস প্ৰবন্ধ ঠিক আছে ঠিক সেইদৰে কবিতাও এটা ভাগ অন্যতম ভাগ যে সাহিত্যৰ ভাগসমূহৰ ভিতৰত কবিতা অন্যতম ঠিক আছে কবিতাৰ মাধ্যমেৰে সমাজ তথা মানৱ জীৱনৰ বিভিন্ন মানে বিচিত্ৰ তথা ঘাত প্ৰতিঘাতৰ উপলব্ধি কৰিব পাৰি মানে কি কৰা হয় মানে আমাৰ সময় সমাজ জীৱনত ঘটা বিভিন্ন ঘটনা কি কৰা হয় মানে কবিয়ে কল্পনাৰ জৰিয়তে কি কৰে কবিতাত মানে উপস্থাপন কৰে এতিয়া কথা হ'ল কল্পনাৰ জৰিয়তে কি কৰে বিশেষকৈ ৰোমাণ্টিক কবিসকলৰ কি কৰে কল্পনাৰ স্থান ৰোমাণ্টিক কবিসকলৰ কবিতাত কল্পনাৰ স্থান মানে অতি গুৰুত্বপূৰ্ণ কিয়নো তেওঁলোকে মানে কল্পনাৰ জৰিয়তে প্ৰকৃত মানে প্ৰকৃতিৰ মানে বিভিন্ন উপাদান মানে গছ গছনিৰ পৰা আৰম্ভ কৰি চৰাই চিৰিকটি বা পাহাৰ পৰ্বত সকলো প্ৰকৃতিৰ বিভিন্ন উপাদানক লৈ কিনে কল্পনাৰ জৰিয়তে মানে নিজস্ব কল্পনাৰে মৌলিক কল্পনাৰে মৌলিক মানে নিজৰ ঠিক আছে নিজস্ব মৌলিক মানে কল্পনাৰে কি কৰে তেওঁলোকে কবিতাত উপস্থাপন কৰে কবিতাত কি কৰা হয় কল্পনাৰ জৰিয়তে কবিতাত কি কৰা হয় এক অৰ্থত ক'বলৈ গ'লে কল্পনাৰ জৰিয়তে কবিয়ে সাধাৰণ বিষয়বস্তু এটাক অসাধাৰণ ৰূপত প্ৰকাশ কৰে ঠিক আছে কবিতাৰ মাজেৰে মনত ৰাখিবা কবিতাৰ মাজেৰে সাধাৰণ বিষয়বস্তু কি কৰে কবিয়ে অসাধাৰণ অলৌকিক ৰূপত প্ৰকাশ কৰে মানে কল্পনাৰ জৰিয়তে ঠিক আছে মন ৰাখিবা আৰু তাৰ উদাহৰণে দিবা তোমালোকে তোমালোকে লক্ষ্মীনাথ বেজবৰুৱাৰ মালতীৰ উদাহৰণ মালতী কবিতাৰ উদাহৰণ দিব পাৰিবা ঠিক আছে তাৰপিছত তাৰ উপৰিও তোমালোকে মানে ৰত্নকান্ত বৰকাকতি বিশ্বহৰণ কবিতাৰ উদাহৰণ দিব পাৰিবা তোমালোকে তলত দেখি চাই মানে উল্লেখ কৰাই আছে কবিতাৰ ঠিক আছে কবিসকল নামো উল্লেখ কৰা আছে কবিতা নামো উল্লেখ কৰা আছে তোমালোকে চাবা এইবোৰ আৰু ইয়াত তাৰপাছত পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ আৰু দৰকাৰী প্ৰশ্ন দেইটো চাবা তাৰপিছত পৰৱৰ্তী প্ৰশ্ন আহিছোঁ যে চোৱা কি চিত্ৰকল্প বুলিলে কি বুজা চিত্ৰকল্প বাদৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা আগবঢ়োৱা প্ৰশ্নটো দুই ধৰণে যে অথবা চিত্ৰকল্প বাট সম্পৰ্কে এটি সমীক্ষা আগবঢ়োৱা লং কুৱেশ্যনটোৱে চোৱা মানে চিত্ৰকল্প বাট কি চিত্ৰকল্প বাদ হৈছে মই ইতিমধ্যে ক'লোঁ মানে আধুনিক মই বুজাই দি আছোঁ তোমালোকে এন্সাৰ কিন্তু এইদৰে লিখিব লাগিব দেই চিত্ৰকল্প বাটত ধুনীয়াকৈ আৰম্ভণি দিবা মানে এই এই আন্দোলন মানে কেনেকৈ আৰম্ভ হৈছিলে ঊনৈছশ ন চনৰ পৰা ঊনৈছশ সোতৰ চনৰ ভিতৰত মানে মানে কেইজনমান ইংৰাজ আৰু আমেৰিকান কবিয়ে এই আন্দোলন গঢ়ি তুলিছিল ঠিক আছে মনত ৰাখিবা বিশেষ মানে বিশেষকৈ ক'বলৈ গ'লে মানে চিত্ৰকল্পবাদ আন্দোলন মানে ঊনৈছশ ন চনৰ পৰা ঊনৈছশ সোতৰ চনৰ ভিতৰতে হৈছিলে ওৱান মাৰ্কছৰ প্ৰশ্ন হিচাপে যদি আহে তোমালোকে এইদৰে লিখিব লাগিব বৈশিষ্ট্যবোৰো এইদৰে লিখিব লাগিব মই কেৱল জাষ্ট কৈ দিছোঁ তোমালোকে মনত ৰাখিবা চিত্ৰকল্পবাদৰ ওপৰত তোমালোকৰ প্ৰশ্ন আহিব বা কবিতাত চিত্ৰকল্পবাদৰ মানে ভূমিকা সম্পৰ্কে আলোচনা কৰিব দিব গতিকে তোমালোকে গোটেই আনচাৰটো লিখি ল'বা আৰম্ভণি দিবা চিত্ৰকল্পবাদ কি হয় চিত্ৰকল্প বাট মানে আধুনিক কবিতাৰ এটা প্ৰধান আংগিক প্ৰধান কলা কৌশল ঠিক আছে তাৰপিছত বৈশিষ্ট্য চিত্ৰকল্পবাদৰ বৈশিষ্ট্যখিনি তোমালোকে যেনেকৈ দিয়া আছে দফা হিচাপেহে লিখিবা যেনেকৈ চিত্ৰকল্পবাদ হ'ল ঊনৈছশ ন চনৰ পৰা ঊনৈছশ সত্তৰ চনৰ ভিতৰত ইংৰাজ আৰু আমেৰিকান কবিৰ এটা দলে মানে গঢ়ি তোলা এটা আন্দোলন ঠিক আছে মনত ৰাখিবা তাৰপিছত তোমালোকে দ্বিতীয়টো লিখিবা যে ৰ মানে ৰমন্যাসবাদৰ কি কয় ৰমন্যাসবাদৰ অস্পষ্টতা মানে ঠিক আছে কোমলতা আৱেগ আৱেগৰ উচ্চাস ঠিক আছে অলংকাৰপূৰ্ণ ভাষাৰ ব্যৱহাৰ আদিৰ বিৰুদ্ধে থিয় দিয়া বিষয় স্পষ্ট কৰি তোলা ঠিক আছে ভাস্কৰ্যৰ দৰে কঠিন কৰি তোলা আৱেগ সংযত কৰা ভাষাৰ অলংকাৰ পৰিহাৰ কৰা ঠিক আছে মৃত বৈতাৰে সাধাৰণ ভাষা ব্যৱহাৰ কৰা আদিৰ দ্বাৰা কাব্য ৰচনা কৰাৰ এই আন্দোলন ঠিক আছে আদিৰ দ্বাৰা মানে কাব্য ৰচনা কৰাৰ এই আন্দোলন মানে গঢ়ি তোলা হয় মানে কি কৰা হয় ৰমন্যাস বাদৰ অস্পষ্টতাৰ বিৰুদ্ধে ঠিক আছে মানে এইবোৰৰ বিপৰীতে কি কৰা মানে চিত্ৰকল গঢ়ি উঠিছিলে তোমালোকে দফাবোৰ চাই চাই পেৰেগ্ৰাফ হিচাপে লিখিবা তেতিয়া তোমালোকৰ নম্বৰ পোৱাত মানে বেছি সুবিধা হ'ব এতিয়া আহিছোঁ মানে প্ৰতিকবাদ চিত্ৰকল্প বাদ বা প্ৰতিকবাদ যিকোনো এটাৰ ওপৰত তোমালোকে টেন মাৰ্কছৰ প্ৰশ্ন পাবা আৰু যদি টেন মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছে তেতিয়াহ'লে প্ৰতিকবাদ তেতিয়াহ'লে তোমালোকৰ ফাইভ মাৰ্কছৰ হিচাপে আহিব আৰু যদি চিত্ৰকল্প বাদ ফাইভ মাৰ্কছৰ হিচাপে আহিছে তেতিয়াহ'লে মানে প্ৰতিকবাদৰ ওপৰত টেন মাৰ্কছৰ প্ৰশ্ন অহাৰ সম্ভাৱনা দেখা যায় পুৰণি কুৱেশ্যন পেপাৰ চালে গম পাবা যে যদি প্ৰতিকবাদ ফাইভ মাৰ্কছৰ হিচাপে আহিছে দেৰি হ'লে চিত্ৰকল্প বাট তোমালোকক টেন মাৰ্কছৰ হিচাপে কুৱেশ্যন দিয়ে চাবা তোমালোকে ভালদৰে এই প্ৰশ্নটো দুই ধৰণে হ'ব পাৰে যে প্ৰতিকবাদ কি প্ৰতিকবাদৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা আগবঢ়োৱা নাইবা অথবা প্ৰতিকবাদৰ সকলো দিশ সামৰি এটি প্ৰবন্ধ যুগুত কৰা প্ৰতিকবাদ তোমালোকে প্ৰথমতে আৰম্ভণি কৰিবা প্ৰতিকবাদ কি প্ৰতিবাদ হ'ল মানে ঊনবিংশ শতিকাৰ মানে শেষাৰ্ধত মানে শেষৰ ফালে ফ্ৰান্সত মানে গঢ়ি উঠা বা গঢ় লৈ উঠা মানে এটা আধুনিক সাহিত্য আন্দোলন দেই মন ৰখিবা কি কৰা হয় সচেতনভাৱে আৰু ইচ্ছাকৃতভাৱে প্ৰতি ব্যৱহাৰৰ এক নতুন কৌশল আৰু শৈলীৰে মানে ফ্ৰান্সৰ মানে মালামৰে তাৰপিছত ভালৰেইন ঠিক আছে ৰিবা আদি কবিসকলে কি কৰিছিলে প্ৰয়োগ কৰা এই শৈলীৰ দৰাচলতে বাস্তৱ আৰু প্ৰকৃতিবাদৰ বিৰুদ্ধে গঢ়ি তোলা এটা সাহিত্য আন্দোলন মনত ৰাখিবা আৰু ইয়াৰ জৰিয়তে মানে প্ৰতিকবাদৰ জৰিয়তে কি কৰা হয় এইটো কৈ দিওঁ প্ৰতিকবাদ হৈছে মানে আধুনিক কবিতাৰ মানে চিত্ৰকল্পৰ দৰে এটা প্ৰধান কলা কৌশল বা আংগিক বা বৈশিষ্ট্য প্ৰতিকবাদৰ লগত জড়িত মানে ব্যক্তিসকলৰ মতে বাস্তৱবাদ আৰু প্ৰকৃতিবাদে যিটো জীৱনৰ ছবি দাঙি ধৰে সেই জীৱন হ'ল অনিতা ঠিক আছে আৰু মানে ক্ষণ ভংগুৰ ঠিক আছে মনত ৰাখিবা সেই জীৱন হ'ল অনিতা আৰু ক্ষণ ভংগুৰ ঠিক আছে মানে সম্পূৰ্ণভাৱে স্থায়ী নহয় এই জীৱন আৰু জগতৰ প্ৰকৃত সত্য প্ৰকাশ নকৰে ঠিক আছে মনত ৰাখিবা মানে প্ৰত্যেকবাৰে জীৱন আৰু জগতৰ প্ৰকৃত সত্য প্ৰকাশ কৰিব নোৱাৰে বৰং ইয়াৰ মাজত মানে প্ৰতিফলিত হ'ব পাৰে মানে পৰম সত্যৰ আভাস মাত্ৰ গতিকে চিত্ৰকল্পবাদ আৰু প্ৰতিবাদৰ আৰম্ভণি তোমালোকে দিবই লাগিব এন্সাৰত ঠিক আছে যি এনচাৰ নিদিয়ক কিয় তোমালোকক মানে যি এনচাৰ লিখিব নিদিয়ক কিয় কুৱেশ্যনত তোমালোকে চাবা আৰম্ভণি দিবা তাৰপিছতে বৈশিষ্ট্যখিনি লিখিবা যে বৈশিষ্ট্যখিনি তোমালোকে দেখিছা প্ৰতিকবাদৰ বৈশিষ্ট্য প্ৰতিকবাদ হ'ল ঊনবিংশ শতিকাৰ শেষৰ ফালে ফ্ৰান্সত মানে গঢ় লৈ উঠা এটা আধুনিক সাহিত্য আন্দোলন ই বাস্তৱবাদ আৰু প্ৰকৃতিবাদৰ বিৰুদ্ধে গঢ় লৈ উঠে ঠিক আছে মানে বাস্তৱবাদ আৰু প্ৰকৃতিবাদৰ মানে বিৰুদ্ধে মানে গঢ় লৈ উঠা মানে এক আন্দোলন হৈছে প্ৰতিকবাদ মনত ৰাখিবা এইবোৰ ঠিক আছে গতিকে তোমালোকে দফা হিচাপে দি আছে পাঁচটা আছে পাঁচটাই লিখিবা ফাইভ মাৰ্কছৰ কুৱেশ্যন হিচাপে অহা দেখা যায় গতিকে তোমালোকে চাই চাই গোটেইখিনি আঞ্চাৰ লিখি ল'ব আৰু ডেছক্ৰিপশ্যনত মই মানে প্ৰথম কাকতৰ লিংক দি দিম ঠিক আছে ভাষা বিজ্ঞানৰ পৰিচয় তাতে ধুনীয়াকৈ মই বুজাই দিছোঁ গোটেইখিনি মানে ভাষা বিজ্ঞান কি ভাষা বিজ্ঞানৰ বিভিন্ন শাখা আছে বৰ্ণনাত্মক ভাষা বিজ্ঞান ঐতিহাসিক ভাষা বিজ্ঞান ঠিক আছে তাৰপিছত তুলনামূলক ভাষা বিজ্ঞান এইবোৰ ভাষা বিজ্ঞানৰ প্ৰধান শাখা তাৰ উপৰিও মানে কেইটামান আৰু শাখা আছে যাৰ ওপৰত তোমালোকৰ চমটোকা পাবা ঠিক আছে চমটোকা হিচাপে সমাজ ভাষা বিজ্ঞানটো প্ৰায় আহে তোমালোকে চাবা ডিছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব আৰু পাছ ক'ৰ ওচৰৰ লিংক দিয়া থাকিব তোমালোকে চাই ল'বা আৰু সকলোকে শ্বেয়াৰ কৰি দিবা পৰৱৰ্তী ভিডিঅ'বোৰ তোমালোকে পাই থাকিবা ঠিক আছে গতিকে যিমান পাৰে সকলোকে শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ আজি আমি ভিডিঅ'টো ইয়াতে সামৰিছোঁ